নমস্কাৰ বন্ধুসকল আজি মই আৰুহিত অসমীয়া গীতৰ গীতৰ কোর্সখিনি দেখুৱাই দিবলৈ লৈছো একদম সিম্পল ভাবে দেখুৱাই দিম আপোনালোকে চাই থাকিব গীতটি হল আমাৰ মৰমৰ পাপনদাৰ গাই থোৱা গীত পাপনদাৰ গীত গীতটি হল বাউলি মোৰে প্ৰিয়া এই গীতটি দে গীতৰ কোর্সখিনি দেখুৱাই দিম আজি মই আপোনালোকক বার কোডত দেখুৱাই দিম আৰু নতুনখিনি কৈছো আপোনালোকে স্কিপ নকৰাকৈ ভালদৰে চাব কোড কেনেকৈ আমি কি কি কোড বার কোডত ধৰো সেই বস্তুখিনি আপোনালোকে চাব আৰু জনে জনে বারকোডখিনি পাৰা হৈছে বা চিনি পায় তেওঁলোকৰ কাৰণে বহুত সুবিধা হ'ব আপোনালোকে ইয়াতো বজাব পাৰিব ইয়াতো য'ত বজায় আপোনালোকৰ খুচি কিন্তু নতুনখিনি কৈছোঁ আপোনালোকে এবাৰ চাব ঘৰত প্ৰেক্টিছ কৰিব আৰু অহাকালি বা পৰহিৰ ভিতৰত মই এটা ওপেন ষ্ট্ৰিঙত আমি কেনেকৈ ধৰিম বা কেনেকৈ বজাম সেই বস্তুখিনি মই ওপেন ষ্ট্ৰিঙত দেখুৱাই দিম আপোনালোকে চাব আৰু এইকেইদিন মই নতুন গীতবোৰ দিব পৰা নাই মানে কিয় যোৱাকালিৰ ভিডিঅ'টো যদি চাইছে আপোনালোকে গম পাইছে মানে মই এটা গীতৰ কাম কৰি আছোঁ নতুন গীতৰ এটা কাম কৰি আছোঁ প্ৰজেক্ট এটা কৰি আছোঁ সেইকাৰণে ভালদৰে মই কোডবোৰ উলিয়াব পৰা নাই বেয়া চাই নাপাব দিয়ক নিজৰ কামখিনিও কৰি আছোঁ তাৰে লগতে আৰু চাবচোন এবাৰ যোৱাকালি ভিডিঅ'টো চাব তেতিয়া গম পাব সকলোখিনি গম পাই যাব আৰু হ'ব দিয়ক বেছি কথা নাপাতোঁ আমি আৰম্ভ কৰোঁ বোলক ভিডিঅ'টি গীতটি আমাৰ আৰম্ভ হৈছে এফ শাৰ্প মাইনৰ পৰা এইটো আমাৰ এফ শাৰ্প মাইনৰ চাব সকলোৱে জানে এফ মেজৰটো আমি এনেকৈ ধৰোঁ সকলোৱে জানে জাষ্ট এই মাজৰ আঙুলিটো উঠাই দিব তেতিয়া আমাৰ এফ শাৰ্প মাইনৰ হৈ যাব বুজি পাইছে ফাৰ্ষ্ট ফিংগাৰ আমাৰ ইয়াত থাৰ্ড ফিংগাৰটো ইয়াত আৰু ফ'ৰ্থ ফিংগাৰটো ইয়াত কি কি কৰ্ড পৰে সকলোখিনি মই ভালদৰে আপোনালোকক দেখুৱাই দিম আপোনালোকে চাব নতুনখিনিক কৈছোঁ আপোনালোকে কেনেকৈ কি কি কৰ্ড ধৰিছোঁ আপোনালোকে এবাৰ চাব প্ৰেক্টিছ কৰিব পাৰিব দিয়ক জাষ্ট প্ৰেক্টিছ কৰিব আৰু ওপেন ষ্ট্ৰিঙতো মই দেখুৱাই দিম আপোনালোকে চাব বজাব পাৰিব যাতে সকলোৱে বজাব পাৰে সেইকাৰণে মই চেষ্টা কৰি আছোঁ তো আমি আৰম্ভ কৰোঁ চাব ক'ত কি কোড পৰিছে সকলোখিনি মই কৈ আছোঁ প্ৰথমতে আমি গীতটিৰ কোডখিনি চাম চাব চাব জোনাকী জোনাকী এফ শাৰ্প মাইনৰ জোনাকী জোনাকী বাটে বাটেৰে চি শাৰ্প মাইনৰ আচলতে চি মাইনৰ চি মাইনৰটো আমি কেনেকৈ ধৰিম একেয়ে এইটো আমাৰ এফ শাৰ্প মাইনৰটো ধৰি আছে তলত দিব এইটো আমাৰ এইটো লাগিব এই কোডটো লাগিব এইটো আমাৰ কোড এ শাৰ্প মাইনৰ ফাৰ্ষ্ট ফিংগাৰ ইয়াত আমাৰ যে এফ মেজৰটো ধৰোঁ আমি এফ মেজৰটো এনেকৈ ধৰোঁ এইটো জাষ্ট তলত দি দিলেই হ'ল এইটো আমাৰ এ শাৰ্প মাইনৰ ফাৰ্ষ্ট ফিংগাৰ ইয়াত ছেকেণ্ড ফিংগাৰ ইয়াত থাৰ্ড ফিংগাৰ ইয়াত আৰু এইটো ফ'ৰ্থ ফিংগাৰ দেখিছে এইটো আমাৰ এ শাৰ্প মাইনৰ এইটো আমাৰ বি মাইনৰ এইটো আমাৰ চি মাইনৰ বুজি পাইছেনে এইটো আমাৰ চি মাইনৰ এই কোডটো লাগিব আৰু এই কোডটোও লাগিব এ শাৰ্প মাইনৰ লাগিব চি শাৰ্প মাইনৰো লাগিব কি কি কোড লাগে সকলোখিনি কৈ আছোঁ চাব চাই থাকিব দিয়ক কোডখিনি আপোনালোকে লিখি ল'ব প্ৰথমতে তাৰপিছত কোডখিনি উলিয়াই মানে যি যি কওঁ আপোনালোকে লিখি লিখি ভালদৰে প্ৰেক্টিছ কৰিব প্ৰথমতে লিখি ল'ব তাৰপিছত প্ৰেক্টিছ কৰিব একদম বজাব পাৰিব চাব জোনাকী এফ শাৰ্প মাইনৰ জোনাকী জোনাকী বাটেৰে চি মাইনৰ বাটেৰে চিনাকী এ শাৰ্প মাইনৰ চিনাকী চিনাকী খোজেৰে হয়নে ঠিকে আছে জোনাকী জোনাকী এবাৰ গাই দিছোঁ জোনাকী জোনাকী বাটেৰে চিনাকী চিনাকী খোজেৰে বুজি পাইছেনে এই বস্তুখিনি আৰু ষ্ট্ৰামিংখিনি ভিডিঅ'টোৰ একদম শেষত একদম শেষত ভালদৰে দেখুৱাই দিম আপোনালোকে চাব স্কিপ নকৰিব দিয়ক চাব জোনাকী এফ শাৰ্প মাইনৰ জোনাকী জোনাকী বাটেৰে বাটেৰে চি শাৰ্প মাইনৰ দেখুৱাই দিছোঁ চি শাৰ্প মাইনৰ বাটেৰে চিনাকী এ শাৰ্প মাইনৰ চিনাকী চিনাকী খোজেৰে খোজেৰে শব্দটোত এফ এফ মাইনৰ এফ মাইনৰ চি মাইনৰ এ শাৰ্প মাইনৰ বুজি পাইছে আমাৰ এইকেইটা একৰ জোনাকী জোনাকী বাটেৰে চিনাকী চিনাকী খোজেৰে হ'ল খোজেৰে তুমি নামি অহা এই বস্তুখিনি চাব এতিয়া আমাৰ এফ শাৰ্প মাইনৰটো ধৰি আছোঁ দেখিছে এটা ষ্টেপ পিছুৱাই দিব আৰু এইটো পেলাই দিব ইয়াত মানে এফ মেজৰটো এইটোৱে এইটো আমাৰ এফ শাৰ্প মাইনৰ চাব তুমি নামি অহা এফ শাৰ্প মেজৰ তুমি নামি চাব ধৰি দেখুৱাই দিছোঁ ফাৰ্ষ্ট ফিংগাৰ ইয়াত ছেকেণ্ড ফিংগাৰ ইয়াত থাৰ্ড আৰু এইটো আমাৰ ফ'ৰ্থ দেখুৱাই দিলোঁ আপোনালোকে ধৰিব তুমি নামি অহা হ'ল মোৰ আকাশলৈ তুমি নামি অহা এফ শাৰ্প মেজৰ
তুমি নামি অহা মোর আকাশলে, মোর আকাশলে শব্দটোত এ শার্প মাইনৰ, মোর আকাশলে সপোন, এই আমাৰ ডি মেজৰটো ধৰি আছো, এইটো আমাৰ ডি শার্প মেজৰ, এইটো আমাৰ ডি মেজৰ, এইটো আমাৰ ডি শার্প মেজৰ, ফার্স্ট ফিঙ্গাৰ ইয়াত, ছেকেণ্ড ফিঙ্গাৰ ইয়াত, থার্ড ফিঙ্গাৰ ইয়াত, কিন্তু আমাৰ বজাব লাগিব কিন্তু ইয়াৰ পৰা দিয়ক 18 নম্বৰ স্ট্রিং স্ট্রিংডালৰ পৰা স্টপ কৰিব লাগিব, এতিয়াহে হ'ব, এনেকৈ যদি পেলাই দিয়ে উল্টা পাল্টা কৰ্ড হৈ যাব, বুজি পাইছে, আমাৰ এইটো কৰ্ড ইয়াত ইয়াৰ পৰা বজাব লাগিব 18 নম্বৰ, দেখিছে 18 নম্বৰ স্ট্রিংডালৰ পৰা বজাব লাগিব, চাব, এবাৰ গাই দিছো, তুমি তুমি নামি অহা মোৰ আকাশলে সপোন হিচি দিয়া, দিয়া শব্দটোত দিয়া জি শার্প মেজৰ ওপৰে, এফ শার্প মেজৰ, সৰি এফ মেজৰ, এইটো আমাৰ এফ শার্প মেজৰ লাগে কৈছোৱে, দেখুৱাই দিছোঁ, একে কৰ্ড এফ শার্প মেজৰ, এইটো আমাৰ জি মেজৰ, এইটো আমাৰ জি শার্প মেজৰ, এইটো কৰ্ড লাগিব জি শার্প মেজৰ, লিখি ল'ব কি কি কৰ্ড পালে, এফ শার্প, সৰি এফ মাইনৰ, সি মাইনৰ, এ শার্প মাইনৰ, তাৰপিছত জি শার্প মেজৰটো পালে, বুজি পাইছে, এইকেইটা কৰ্ড পালে, চাব, তুমি নামি অহা মোৰ আকাশলে সপোন হিচি দিয়া, দিয়া হ'ল, আৰু দেখুৱাই দিছোঁ কেনেকৈ আমি বজাম, সকলোখিনি দেখুৱাই দিছোঁ, অলপ টান হ'ব পাৰে নতুনখিনিৰ কাৰণে, বহুত টান হ'ব দিয়ক, বহুত মানে কি অলপ টান হ'ব, বেছি টান নহয় দিয়ক, ভয় নাখাব, চাব, তুমি নামি অহা এফ শার্প মেজৰ, মোৰ আকাশলে এ শার্প মাইনৰ, মোৰ আকাশলে সপোন, আৰু ফুল বাৰটো যদি ধৰিব খোজে এনেকৈ ধৰিব লাগিব, বুজি পাইছে, এনেকৈ ধৰিব লাগিব, সেইকাৰণে আমি শ্বৰ্ট শ্বৰ্টত আমি ধৰিম, সুবিধা হ'ব আপোনালোকৰ, চাব, সপোন সপোন শব্দটোত ডি শার্প মেজৰ, সপোন সপোন হিচি দিয়া, হিচি দিয়া শব্দটোত জি শার্প মেজৰ, দিয়া হ'ল, তাৰপিছত চাব সুৰখিনি একে যে কৰ্ডখিনি একে পৰিব, তাৰপিছত চাব, চাব, তুমি নামি অহা মোৰ আকাশলে সপোন, ইয়াৰ পৰা বুজাব লাগে সপোন হিচি দিয়া, তুমি বিন, তুমি বিন এফ শার্প মেজৰ, তুমি বিন মোৰ দিন লাগে অৰ্থবিহীন, এ শার্প মাইনৰ, লাগে অৰ্থবিহীন হ'ল, তুমি ডি শার্প মেজৰ, তুমি জানো বুজা, জানো বুজা শব্দটোত জি শার্প মেজৰ, বুজা হ'ল, এবাৰ মই গাই দিছোঁ শ্ৰামিঙৰ লগত, চাব, তুমি নাম, চাব, তুমি নামি অহা মোৰ আকাশলে সপোন হিচি দিয়া, তুমি বিন মোৰ দিন লাগে অৰ্থবিহীন, দাদা তুমি জানো বুজা, বাউলি, চাব এতিয়া চাব, বাউলি বাউলি মোৰে প্ৰিয়া, এই বস্তুখিনি চাব, বাউলি শব্দটোত এফ মাইনৰ, বাউলি, বাউলি যাতে থাকিব, বাউলি মোৰে, মোৰে শব্দটোত চি মাইনৰ পৰিব, মোৰে প্ৰিয়া হ'ল, বাউলি মোৰে প্ৰিয়া হ'ল, বুকুতে মোৰ তুমি, এতিয়া তুমি শব্দটোত এ শার্প মাইনৰ, তুমি ৰোৱা ও বাউলি মোৰে প্ৰিয়া, আমাৰ গোটেইখিনি হৈ গ'ল, আপোনালোকক দেখুৱাই দিলোঁ অলপ অলপ ষ্ট্ৰামিঙৰ লগত গায়ো দেখুৱাই দিছোঁ, তথাপিও গোটেইখিনি এবাৰ মই ষ্ট্ৰামিঙৰ লগত অলপ অলপকৈ গাই দেখুৱাই দিম, আৰু ক'ত কি কৰ্ড পৰিছে আপোনালোকেতো গম পাইছেয়ে, লিখি ল'ব, লিখি ল'লে আপোনালোকৰ বহুত সুবিধা হ'ব, আৰু ইয়াত কিছুমান কৰ্ড ইয়াতো বজাব পাৰিব আপোনালোকে, এইটো আমাৰ ইয়াতো বজাব পাৰে, এফ শার্প মাইনৰটো দেখুৱাই দিছোঁ, অলপ পিছত দেখুৱাই দি আছোঁ, চাব গোটেইখিনি, প্ৰথমতে আমি এই বস্তুখিনি চাম, ইয়াত আমি কেনেকৈ বজাইছোঁ এই বস্তুখিনি চাম, চাব, আৰু যিবোৰে মানে বাৰ কৰ্ডখিনি মানে চিনাকি হৈছে তেওঁলোকৰ বহুত সুবিধা হ'ব দিয়ক, তেওঁলোকৰ বহুত সুবিধা হ'ব, প্ৰেক্টিছ কৰিব, চাব, আৰু নতুনখিনিও অলপ প্ৰেক্টিছ কৰি থাকিব দিয়ক, বাৰ কৰ্ড বজাবই লাগিব পিছত হ'লেও, চাব, জোনাকী জোনাকী বাটেৰে চিনাকি চিনাকি খোজেৰে, তুমি নামি অহা মোৰ আকাশলে সপোন হিচি দিয়া, তুমি বিন মোৰ দিন লাগে অৰ্থবিহীন,
তার পিছত দা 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 বাউলি মোরে প্রিয়া বুকুতে মোর সরি বুকুতে মোর তুমি রুয়া বাউলি মোরে প্রিয়া এখিনি আছিলে আপোনালকে কিবা যদি বুঝি পোৱা নাই রিপিট কৰি চাই লব দিও এতিয়া আমি অন্তৰৰ কথখিনি চাম চাবচোন চাব কি বুলি কওঁ এফ মাইনৰ কি বুলি কওঁ তাকে ভাবি নোকোৱাকে ৰওঁ নোকোৱাকে শব্দটোত চি শ্বাৰ্প মেজৰ দা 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 বুজি পাইছেনে অলপ দূৰ দূৰ হয় দিয়কচোন তথাপিও প্ৰেক্টিচ কৰিব মানে যিবোৰে বাৰ কৰ্ডখিনি পাৰা হৈছে বা কৰ্ডখিনি ৰিলেশ্যন বা চিনি পায় কৰ্ডখিনি তেওঁলোকৰ কাৰণে বহুত সুবিধা হ'ব আৰু ইয়াতো আপোনালোকে বজাব পাৰে এইটো আমাৰ এফ মাইনৰ হয়নে নহয় চাউণ্ডটো একে চাব হয়নে একে ইয়াত যদি বজায় চি মেজৰটো পাই গ'ল ওপৰতে পাই গ'ল চি শ্বাৰ্প মেজৰটো ইয়াতে পাই গ'ল তাৰপিছত ডি মেজৰটো এইটো আমাৰ এফ শ্বাৰ্প মাইনৰ এইটো আমাৰ ডি শ্বাৰ্প মেজৰ এইটো লাগে আমাক এইটো আমাৰ ওচৰত আছে জি শ্বাৰ্প মেজৰ ওচৰতে আছে সকলোখিনি যদি আপোনালোকে ইয়াতো বজাব জানে বুজি পাইছে ইয়াত বজালে অলপ দূৰ দূৰ হয় দিয়কচোন তথাপিও প্ৰেক্টিছ কৰিব আপোনালোকে য'ত বজায় আপোনালোকৰ খুচি ইয়াতো বজাব পাৰে ইয়াতো বজাব পাৰে মানে যিবোৰে কৰ্ডখিনি চিনি পায় আপোনালোকেতো চিনি পাইছে ইয়াৰ কৰ্ডখিনি হয়নে নহয় আৰু যিবোৰে মানে এতিয়া অপেন কৰ্ড চৰি যিবোৰে এতিয়া বাৰ কৰ্ডখিনি পাৰা হোৱা নাই পাৰা হোৱা নাই তেওঁলোকৰ কাৰণে মই এটা লেচন বনাই দিম ইয়াৰ পিছত মই বনাই দিম আজি মই বাৰ কৰ্ডত সকলোখিনি দেখুৱাই দিছোঁ চাব আৰু মেজৰ আৰু মাইনৰতে দেখুৱাই দিছোঁ দিয়ক ছেভেন টেভেন এইবোৰ লগোৱা নাই মেজৰ আৰু মাইনৰতে দেখুৱাই দিছোঁ আপোনালোকক চাব দাদা দাদা কি বুলি কওঁ এফ মাইনৰ তাকে ভাবি নোকোৱাকে ৰওঁ নোকোৱাকে চি শ্বাৰ্প মেজৰ ৰওঁ শব্দটোত এফ মাইনৰ ৰওঁ হ'ল মন ভৰি ৰওঁ বাৰে বাৰে হাম হামৰি শব্দটোত চি শ্বাৰ্প মেজৰ দা হামৰি থওঁ এফ মাইনৰ থওঁ শব্দটোত এফ মাইনৰ থওঁ বলিয়া মৰমে বলিয়া মৰমে এফ মাইনৰ বলিয়া মৰমে নিয়ম নিয়ম শব্দটোত চি মাইনৰ নিয়ম নুবুজে দা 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 ডি শ্বাৰ্প মেজৰ শিকলি চিঙি যায় ডি শ্বাৰ্প মেজৰটো এনেকৈ ধৰিব পাৰে শিকলি চিঙি যায় যদি ফুল বাৰ যদি বজাব খোজে তেতিয়া আপোনালোকে এনেকৈ ধৰিব শিকলি চিঙি যায় যায় শব্দটোত জি শ্বাৰ্প মেজৰ সি চিঙি যায় তাৰপিছত গাঁৱে গাঁৱে শব্দটোত চি মাইনৰ গাঁৱে গাঁৱে বাগো বাগৰিছে চি শ্বাৰ্প মেজৰ চি মাইনৰ চি শ্বাৰ্প মেজৰ ওচৰতে আছে গাঁৱে গাঁৱে বাগৰিছে গাঁৱে গাঁৱে চি মাইনৰ বাগৰিছে চি শ্বাৰ্প মেজৰ বাগৰিছে যদি ভাবে যে ডি শ্বাৰ্প মেজৰটো ইয়াত বজাব বজাব পাৰে দা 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 কিন্তু বহুত দূৰ হৈ যাব হয়নে বহুত দূৰ হৈ যাব যদি আপোনালোকে ইয়াতো বজাব পাৰে চাব দেখুৱাই দিছোঁ গাঁৱে গাঁৱে বাগৰিছে আমাৰ প্ৰেমৰ কথা ইয়াত আহি যাব মানে যিবোৰে পাৰা হৈছে বাৰ কৰ্ডখিনি চিনি পায় তেওঁলোকৰ কাৰণে বহুত সুবিধা হ'ব মই সেইকাৰণে কৈ আছিলোঁ আপোনালোকে ইয়াতো বজাব পাৰে ইয়াতো বজাব পাৰে ওচৰতে আছে দেখিছেনে দা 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 কথা শব্দটোত এফ এফ মাইনৰ কথা তাৰপিছত তোমাক সেই ক'ব পৰা নাই যদি আপোনালোকে ইয়াত বজায় চি মাইনৰটো ইয়াতে পাই যাব তোমাকহে ক'ব পৰা নাই দাদা হেয়ে বুকুৰ বেথা হয়নে ইয়াতো বুজাব পাৰে তোমাক চৰি চাব তোমাক চি মাইনৰ তোমাকহে ক'ব পৰা নাই দাদা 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 বুজি পাইছেনে ইয়াতো বুজাব পাৰে যিবোৰে চিনি পায় মানে কৰ্ডখিনিৰ লগত ভালদৰে মানে চিনি পোৱা হৈছে কৰ্ডখিনি তেওঁলোকে ইয়াতো বজাব পাৰে তথাপি মই ইয়াত দেখুৱাই দিছোঁ আপোনালোকক যিহেতু গোটেই লেচনটো ইয়াতে মই বুজাই দিছোঁ সেইকাৰণে ইয়াতে দেখুৱাই দিম চাব তোমাক একে সুৰ কৰ্ডখিনি একে সুৰখিনি একে যিটো কৰ্ডখিনি একে পৰিব তোমাকহে চি মাইনৰ
তোমাক হে কব পড়া নাই এনে কই ধরিব ডি শার্প মেজর টু কিন্তু ইয়ার পড়া বজাবো লাগিব দে এই স্ট্রিং ডালৰ পড়া দাদা দাদা সব তোমাক হে কব পড়া নাই আমার আমার প্রেমর কথা আও সরি কথাটো কথাটো এফ মাইনর সরি হ্যাঁ তোমাক হে কব পড়া নাই দাদা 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 কথা সরি বেথা বেথা এতি আহিল তুমি নামি অহা মোর আকাশ হলে এইখিনি আহি যাব আর এইখিনি আপোনালোকে একদম স্থায়ীখিনি মানে প্রথমতে আপোনালোকে পাই আহিছে এই কারণে মই কোডখিনি দেখুৱাই নিদিও আপোনালোকে চাই লব আর এতিয়া মই স্ট্রামিংৰ লগত অলপমান এটা এটা লাইন আপোনালোকক গাই দেখুৱাই দিম স্ট্রামিংৰ লগত যাতে আপোনালোকে বুজি পাই চাব প্রথমতে আমি এটা স্ট্রোক কৰিম ফার্স্ট লাইনটো আপোনালোকে এটা স্ট্রোক কৰিব চাব কি বুলি ক তাকে ভাবি নো কোৱা কেৰো এটা স্ট্রোক গোল এতিয়া চাব মন ভৰি ৰ তাৰ পিছত স্ট্রামিং কৰিব মন ভৰি ৰ বারে বারে হামৰি থ বুলিয়া মরমে নিয়ম বুঝে বুঝে পাইছেনে বুলিয়া মরমে নিয়ম বুঝ শিকলি চিঙি যায় গাঁৱে গাঁৱে বাগৰিছে আমার প্রেমর কথা তোমাক হে কব পড়া নাই হে বুকুত ব্যথা তারপর তুমি নামি অহা মোর আকাশলে সপন হিসি সপোন হিসি যায় দাদা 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 বাকী আৰু আগৰখিনি আহি যাব ইয়াৰ চিকেন অন্তৰা আৰু ফাৰ্ষ্ট অন্তৰা একদম চেম চেম সেইকাৰণে মই আপোনালোকক কৰ্ডখিনি দেখুৱাই নিদিওঁ তথাপিও এবাৰ মই গাই দেখুৱাই দিম ষ্টামিঙলত গাই দেখুৱাই দিম চাবচোন কৰ্ডখিনি কিন্তু একদম চেম চেম দিয়ক আপোনালোকে লিখি ল'ব তাৰ তলত কৰ্ডখিনি লিখি ল'ব একদম চেম চেম বুজি পাইছে চাব এই আৰু আপোনালোকে যদি অন্তৰাৰ একদম ভাবিছে যদি প্রথমৰ পৰাই মই স্ট্রামিং খিনি কৰিম কৰিব পাৰে একো নাই দেখুৱাই দিছো চাব এই সপোন তুমি হবা মোৰে আপোন তোমাৰ বাদে হিয়াতে থাকিব নকোন হল সপোনৰ গাড়ীখন চেকুৰে প্ৰতিখন মৰমৰে বাটত গাঁৱে গাঁৱে বাগৰিছে আমাৰ প্ৰেমৰ কথা তোমাক হে কব পড়া নাই দাদা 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 তুমি নামি অহা বাকী আৰু আগৰখিনি আহি যাব আমাৰ গোটেইখিনি হৈ গ'ল আপোনালোকক গোটেইখিনি মই দেখুৱাই দিলোঁ চাব ভালদৰে চাব যোনে যোনে বাৰকত পাৰে তেওঁলোকেও চাব আৰু যোনে যোনে বাৰকত নোৱাৰে তেওঁলোকেও আপোনালোকেও প্ৰেক্টিচ কৰিব প্ৰেক্টিচ কৰিলেহে আহিব বাৰকতখিনি হয়নে নহয় প্ৰেক্টিচ কৰিব জাষ্ট আৰু মই ইয়াৰ পিছত এটা মই ওপেন ষ্ট্ৰিঙত একদম ভালদৰে দেখুৱাই দিম সেইটোও চাব আপোনালোকে তো এতিয়া মই ষ্টামিংখিনি আপোনালোকক দেখুৱাই দিম চাব একদম ইজি দিয়ক ষ্টামিংখিনি চাব এফ মেজৰ এফ মাইনৰটো ধৰিছোঁ ডাউন চাব চাব প্ৰথমতে আপোনালোকে এইটো প্ৰেক্টিচ কৰিব ডাউন আপ ডাউন ডাউন আপ ডাউন এইটো প্ৰেক্টিচ কৰিব ডাউন ডাউন আপ ডাউন ডাউন আপ ডাউন ডাউন আপ ডাউন এইটো প্ৰেক্টিচ কৰিব এইটো অহাৰ পিছত এইটো লগাই দিব চাব বুজি পাইছেনে ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন এইটো লাষ্টত ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন বুজি পাইছেনে এইটো লাষ্টত আছে প্ৰথম পাৰ্টটো ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন এনেকৈ প্ৰেক্টিচ কৰিবচোন একদম ইজি হৈ যাব ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন বুজি পাইছে বুজি পাইছেনে যদি কিবা বুজি পোৱা নাই তলত কমেণ্ট কৰি জনাব মই নেক্সট টাইম মানে ষ্টামিংখিনিৰ ওপৰত এটা মই লেচন দিবলৈ চেষ্টা কৰিম মই যিখিনি জানো সেইখিনি আপোনালোকক দেখুৱাই দিলোঁ আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব যদি প্ৰেক্টিচ কৰে আপোনালোকে বজাব পাৰিব আৰু গাব পাৰিব আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ আৰু সকলোৱে কৈছোঁ যোনে যোনে চাই আছে সকলোৱে কৈছোঁ কিবা যদি গীত আছে তলত কমেণ্ট কৰিব মই লাহে লাহে আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম
তো আজির যদি এই ভিডিওটি ভাল লাগিছে জানে তো কি করিব লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব কই লগতে এই যে ঘন্টা বটনটো আছে টিপি থৈ দিব ধন্যবাদ।